উভতি আহিছোঁ খন্তেক বিৰতিৰ পাছত আৰু মোৰ সৈতে আছে গীতাশ্ৰী আৰু আমি আৰম্ভ কৰিবলৈ ওলাইছোঁ বিশেষ বুলেটিন। প্ৰথমটো খবৰ, মহানগৰীৰ হাতীগাঁৱৰ লিটিল ফ্লাৱাৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে। বিদ্যালয়খনৰ পিছফালে থকা এটা পুখুৰীত উদ্ধাৰ হৈছে মৃতদেহটো। যুৱতীগৰাকীৰ নাম ৰূপালী বসুমতাৰী। আৰক্ষীয়ে ইতিমধ্যে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। মহানগৰীৰ বজাৰত অভাৱনীয় মূল্য বৃদ্ধি। লকডাউনৰ সুযোগ লৈ বজাৰত অসাধু ব্যৱসায়ীয়ে লুট চলাইছে। মহানগৰীত 80 টকা পৰ্যন্ত উঠিছে প্ৰতি কিলো আলুৰ মূল্য। 50ৰ পৰা 60 টকা পৰ্যন্ত বিক্ৰী কৰিছে প্ৰতি কিলো পিঁয়াজ। প্ৰতি কিলো বিলাহী, গাজৰকে ধৰি সকলো পাচলি এতিয়া 100 টকাৰ ওপৰত বিক্ৰী হৈছে মহানগৰীৰ বজাৰত। লকডাউন ঘোষণাৰ পিছতে কৃত্ৰিম নাটনিৰ সৃষ্টি কৰি বজাৰত মইমতালি চলাইছে অসাধু ব্যৱসায়ীয়ে। শনিবাৰৰ পৰা হঠাৎ অভাৱনীয় মূল্য বৃদ্ধি হোৱাৰ পিছতো এই পৰ্যন্ত কুম্ভকৰ্ণৰ নিদ্ৰাত আছে যোগান বিভাগ তথা কৃষি বিপণন পৰিষদ। গ্ৰাহকক মাথোমাৰ সোধাই হুৰাহুৰে দাম বঢ়োৱাৰ পিছতে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা লোৱা নাই বিভাগীয় কৰ্তৃপক্ষই। মহানগৰীত কৃত্ৰিম নাটনিৰ পিছতেই অভাৱনীয় ৰূপত বৃদ্ধি পাইছে আলু পিঁয়াজৰ দাম। আলু পিঁয়াজৰ কৃত্ৰিম নাটনিৰ বাবে কেন্দ্ৰীয় কাৰাগাৰৰ সন্মুখত এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়। কোনো ধৰণৰ সামাজিক দূৰত্ব নামানি কেৱল আলু পিঁয়াজৰ বাবে হেতাও পৰা লগাইছে গ্ৰাহকে। পুৱা 5 বজাৰ পৰা বৰষুণত তিতি আলুৰ বাবে লাইন পাতিছে একাংশ লোকে। লকডাউনৰ সুযোগ লৈছে একাংশ কলা ব্যৱসায়ীয়ে, যাৰ ফলত গুৱাহাটীৰ বজাৰে বজাৰে বৃদ্ধি পাইছে সামগ্ৰীৰ অত্যাধিক মূল্য। শেহতীয়াকৈ বজাৰে বজাৰে যোগান বিভাগে চলাইছে অভিযান। বিভাগটোৰ অভিযানত মঠঘৰীয়াৰ বি কে ট্ৰেডিং নামৰ আলুৰ গোদানটোত ধৰা পৰে অত্যাধিক মূল্যত আলু বিক্ৰীৰ তথ্য। তাৰপিছতে বি কে ট্ৰেডিঙৰ স্বত্বাধিকাৰীয়ে ক্ৰেতাক ঘূৰাই দিয়ে অধিককৈ লোৱা ধন। মহানগৰীত খাৰকুলিত হিৰিম্বাপুৰত ভূমিস্খলনত নিহত হৈছে এগৰাকী যুৱতী। নিহত যুৱতীগৰাকীৰ নাম প্ৰিয়ংকা বড়ো। নেৰানেপেৰা বৰষুণৰ ফলত ঢিলা হৈ পৰা পাহাৰৰ মাটি ঘৰৰ ওপৰত খহি পৰিছিল। গুৱাহাটী কলেজৰ ছাত্ৰীগৰাকীয়ে 2015 চনত হাইস্কুল শিক্ষান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈছিল। সংগীত বিষয়ত প্ৰিয়ংকা বড়োৱে ৰাজ্যৰ ভিতৰতে সৰ্বোচ্চ নম্বৰ লাভ কৰিছিল। শাস্ত্ৰীয় আৰু লোকনৃত্যতো পাৰ্গত আছিল প্ৰিয়ংকা। গুৱাহাটীৰ গীতানগৰৰ ভগদত্ত পথত ভয়ংকৰ ভূমিস্খলন। ঘৰৰ ওপৰত ভাগি পৰিল এটা পথ। আৰতি তালুকদাৰৰ ঘৰত ভাড়াতীয়াৰ ঘৰৰ ওপৰত ভাগি পৰিল পথটো। 2016 চনতে বনোৱা হৈছিল এই পথটো। ভয়ংকৰ বিপদৰ পৰা কথমপি পৰিয়ালটো ৰক্ষা পৰিছে। প্ৰায় 100টা পৰিয়াল আছে ভগদত্ত পথত। বঙাইগাঁও আৰক্ষীত হাহাকাৰ। অষ্টম আৰক্ষী বাহিনীৰ অধিনায়ক অজাগৰণ বসুমতাৰীৰ গাত কোভিড-19 ধৰা পৰাৰ পিছত হাহাকাৰ লাগিছে। শুকুৰবাৰে আবেলি বঙাইগাঁও উপায়ুক্ত কাৰ্যালয়ত আহিছিল অজাগৰণ বসুমতাৰী। ডিজিপি ভাস্কৰ জ্যোতি মহন্তৰ সৈতে ভিডিঅ' কনফাৰেন্সত অংশ লোৱাৰ বাবে আহিছিল বসুমতাৰী। একেলগে ভিডিঅ' কনফাৰেন্সত অংশ লৈছিল পশ্চিম সংমণ্ডলৰ DIG ৰণাক আলী হাজৰিকা, SP সুবোধ সোণোৱাল, DSP মৈত্ৰী ডেকাই। শেহতীয়াভাৱে আটাইকেইজন আৰক্ষী বিষয়া হোম কোৱাৰেণ্টাইন হোৱাৰ লগতে স্বাব সংগ্ৰহ কৰা হৈছে। উপায়ুক্ত কাৰ্যালয়ে প্ৰশাসনে ছেনিটাইজ কৰিছে। ইফালে বসুমতাৰীয়ে থকা ধুবুৰী আৱৰ্ত ভৱনৰ একেটা কোঠাত মানকাছাৰ স্থিত 26 নং অসম আৰক্ষী বাহিনীৰ অধিনায়ক সিংহৰাম মিলিও আছে। অজাগৰণ বসুমতাৰী কোভিড-19 ধৰা পৰাৰ পিছত বঙাইগাঁৱত আৰক্ষী বিষয়াসহ হোম কোৱাৰেণ্টাইন হোৱাৰ পিছত অধিক লোক সংস্পৰ্শলৈ অহাটো প্ৰায় নিশ্চিত হৈ পৰিছে। আজি সন্ধিয়া 7 বজাৰ পৰা সম্পূৰ্ণৰূপে স্তব্ধ হৈ পৰিব গুৱাহাটী মহানগৰী। কৰোণা গণ সংক্ৰমণ ৰোধৰ বাবে আজিৰে পৰা গুৱাহাটীত 14 দিনীয়া সম্পূৰ্ণ লকডাউন। 12 জুলাই সন্ধিয়া 6 বজালৈ বন্ধ থাকিব গুৱাহাটী মহানগৰী। গুৱাহাটীত লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে অসম আৰক্ষী। পূৰ্বতকৈ এবাৰ অধিক কঠোৰ হ'ব লকডাউন। পাণ দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈ সকলো বন্ধ থাকিব গুৱাহাটীত। কেৱল খোলা থাকিব ফাৰ্মাচী আৰু হাস্পাতাল। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান মহানগৰ আৰক্ষী আয়ুক্তই। এইবাৰ লকডাউন ভংগকাৰীক কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষীয়ে। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি
প্রেরণ করব জেলত। টাউন কমিটি পৌর এলাকাত আজি অব্যাহত আছে লকডাউন। শনিবাৰৰ পৰা আৰম্ভ হোৱা সপ্তাহান্তিক লকডাউন কঠোৰভাৱে বলবৎ কৰিছে আৰক্ষী প্ৰশাসনে। কৰোণাৰ গণসংক্ৰমণ ৰোধৰ বাবে ঘোষণা কৰা হৈছে দুদিনীয়া লকডাউন। এতিয়াৰে পৰা প্ৰতি শনিবাৰ আৰু দেওবাৰে টাউন কমিটি আৰু পৌর এলেকাত থাকিব লকডাউন। দুদিনীয়া লকডাউনৰ উপৰিও ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ অব্যাহত থাকিব কাৰ্ফিউ। আজি প্রধানমন্ত্রী নরেন্দ্র মোদীর 66 সংখ্যক মন কি বাত। আজি মন কি বাতত প্রধানমন্ত্রী মোদীয়ে কলে অসমৰ রজনী নামৰ লোকজনৰ চিনা সামগ্রী বর্জনের অঙ্গীকারে প্রধানমন্ত্রীলৈ লিখা পত্রৰ কথা। মোদীয়ে কলে অরুণাচলৰ সিয়াংভেলি এখন গাঁৱৰ করোনা বিৰুদ্ধে দিয়া যুঁজৰ কথা। ডিব্ৰুগড়ত অপৰিৱৰ্তিত বান পৰিস্থিতি, এতিয়াও অর্ধ শতাংশ অঞ্চল পানীৰ তলত। বানত হাহাকাৰ কৰিবলগীয়া হৈছে বানাক্রান্ত। আশ্রয় শিবিরত দিন কটাবলগীয়া হয়েছে একাংশ বানাক্রান্তর। কণ কণ শিশুর বৃদ্ধ বৃদ্ধালৈকে সকলে আশ্রয় লৈছে শিবিরত। ডিব্রুগড় চহরের মাজমজিয়াত অবস্থিত ডিব্রুগড় বাংলা উচ্চ মাধ্যমিক বিদ্যালয় অস্থায়ী শিবিরত আশ্রয় লৈছে 75 গৰাকী বানাক্রান্ত। খরালির সময়ত শুই থাকি ভর বারিষা আরম্ভ করেছে রঙিয়ার মধুকুচির মোটকুচিত পুঠিমারি নৈর মথাউরির মেরামতির কাম। পুঠিমারি নৈর খহনীয়ে বিপদ নমাই আনিছে বৃহত্তর অঞ্চলটলে। নৈখনের বাহনী পানির বাবে ঠায়ে ঠায়ে ফাট মেলাত যিকোনো মুহূর্ততে মথাউরিটো ভাঙি যাওয়ার উপক্রম হয়েছে, যার বাবে বিনিদ্র রজনী কটাবলগীয়া হয়েছে রাইজে। কিন্তু অবশেষত হার পালে জলসম্পদ বিভাগে। ভর বারিষা আরম্ভ করলে মথাউরি মেরামতির কাম। বিপজ্জনক হয়ে পড়া পুঠিমারি নৈর মথাউরি মেরামতিত শ্রমদান করলে রাইজে। মাজুলীত বিপদসীমার 1.93 মিটার উপরে বইছে ব্রহ্মপুত্রর জলস্তর। বানর কবলত জেলাখনের 56খনেরও অধিক গাঁও বহির্জগতরে যোগাযোগ বিচ্ছিন্ন মাজুলীবাসী। ছদিন ধরে বন্ধ হয়ে আছে নিমাতি মাজুলী ফেরি সেবা। মাজুলীর দৃশ্য আমি দেখাইছো। বানর কবলত আজাৰাৰ বহু অঞ্চল কেবাদিন ধরে হয়ে থাকা নেড়ানেপেড়া বরষুণের ফলত পানি ডুব গেছে ধারাপুরের 37নং রাষ্ট্রীয় ঘাইপথ। বৃদ্ধি পাইছে দীপর বিলর জলপৃষ্ঠ। কৃত্রিম বানত ডুব গেছে ধারাপুর, আজাৰা, খনামুখ, গরল, ভট্টপাড়া, কেন্দুকুচি আদি অঞ্চল। কৃত্রিমবাৰে ভাবুকি কঢ়িয়াই আনিছে লোকপ্রিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰলৈ। বুঢ়াদিয়া, পাগলাদিয়া, চেংনৈ, টিহু নদী, কালাদিয়া, নোনা, বৰলীয়া আৰু মৰা পাগলাদিয়া নৈ লৈছে ভয়ংকৰ ৰূপ। প্ৰতিখন নৈ উপনৈ বৃদ্ধি পাইছে জলপৃষ্ঠ। বিশেষকৈ পশ্চিম নলবাৰী আৰু টিহুত সংহাৰী ৰূপ লৈছে মৰা পাগলাদিয়া, বুঢ়াদিয়া, টিহু নদী আৰু কালাদিয়া নৈ। বানে প্লাবিত কৰিছে পশ্চিম নলবাৰী আৰু টিহুৰ বিস্তীৰ্ণ অঞ্চল। মৰা পাগলাদিয়াৰ শিয়ালমাৰী উত্তৰ বালিত, পামৈপাৰা আৰু দকাউনিয়াৰ মুঠ 3টা স্থানত মথাউৰি চিগাত সমগ্ৰ পশ্চিম নলবাৰী, টিহু আৰু বৰমাৰ ৰাজচক্ৰৰ কিছু অংশ বানৰ কবলত পৰিছে। পথৰ ওপৰত আশ্ৰয় লৈছে বানাক্ৰান্ত লোকে। রাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে বজালিটো বানৰ সংহাৰী ৰূপ। কালদিয়া, বহুমৰা নৈৰ বাহৰণি পানীত বুৰিল কেইবা হাজাৰ পৰিয়াল। বজালিৰ 58খন ৰাজগাঁৱৰ 16,000 পৰিয়াল বানৰ কবলত। হেলনা, অকয়া, হৰিহ, চাকলা, নলিকুচিত ভাঙিল কালাদিয়া নৈৰ মথাউৰি। বিপদসীমাৰ 1.34 মিটাৰ ওপৰেৰে বৈছে কালদিয়া নৈৰ পানী। বহুমৰা নৈৰ বিপদসীমাৰ 1.72 মিটাৰ ওপৰেৰে বৈছে। একাধিক স্থানত মথাউৰি চিঙাৰো আশংকা প্ৰকাশ কৰা হৈছে। প্ৰায় এমাহে জলমগ্ন লখিমপুৰ জিলাৰ নাওবৈচা সমষ্টিৰ প্ৰায় 30খনকৈ গাঁও। শিঙৰা নদীৰ বাঢ়নী পানীয়ে ঘৰ বাৰী, বাট পথ সকলো বুৰাই পেলোৱাত যোৱা এমাহে গৃহবন্দী হৈ আছে শ শ পৰিয়াল। মাহৰ পিছত মাহ ধৰি পানৰ কবলত থকা গোসানীবাৰী, 1নং গেলাহাটী, 2নং গেলাহাটী, চেঙেলি জানকে ধৰি
20খন গাঁও ৰাইজৰ খবৰ লবলে আহৰি নাই লক্ষীমপুৰ জিলা প্ৰশাসন তথা স্থানীয় বিধায়কৰ। আৰু ইয়াৰে সৈতে মই পাপৰিয়ে আৰু গীতাশ্ৰী বিশেষ বুলেটিনৰ পৰা বিদায় লৈছো। বাতৰি আগবঢ়াইছে ৰূপ মন্ত্ৰ আয়ুৰ্বেদিক ফেচ ক্ৰীম।